যদি মোর ভিডিও ভাল লাগে তেন্তে সাবস্ক্রাইব কৰিব আৰু নাপালে বেল আইকনটো দবাই দিব। Hey viewers, ডাঙৰক নমস্কাৰ, সৰুক হেল্ল', ৱেলকাম টু মাই ইউটিউব চেনেল বিমুন ব্লগছ। চ' গাইজ, ফাইনেলি মই আজি এটা বস্তু আনিছোঁ, বাট কি বস্তু আনিছোঁ এইটো, আৰু এইটো বস্তু হৈছে একচুৱেলি মোৰ বিছখনৰ কাৰণে। আৰু চাওক কি বস্তু, আমি আনবক্সিং কৰোঁ বোলো। আজি কিন্তু আনবক্সিং গাড়ীৰ ভিতৰতে কৰিম বোলো। আৰু এতিয়া আনবক্সিং কৰিম, চ' দেৰি নকৰোঁ, আনবক্সিং কৰোঁ। এইবিলাক এইবিলাক আনবক্সিং কৰাই আছে, চ' অলপমান কৰোঁ আৰু এইখিনি। চ' এইটো কি বস্তু হয় চাওঁ। চ' এইখনে হৈছে ভিজিটিং কাৰ্ডখন, সঞ্জীৱ খানচিৰ পৰা আনিছোঁ এইটো বস্তুটো। Finally. So finally, it is a seat hoy actually. It is a riding seat hoy. So it is a riding seat hoy. Aro yat backrest ase. It is a backrest. So it is a logam jam. So logal loki sai thabo kido tu. It is a seat tu. So tate unboxing korim. Ekhane loi jam. Ekhane loi jate jodi kiba scratch pori jay. তেন্তে মোৰে প্ৰব্লেম হৈ যাব। চ' মানে কিবা যদি চিটোত স্ক্ৰেচ কৰে, সেইকাৰণে পেকিঙে থাকক, চ' পেকিং থাকক, তাত গৈ পিনি খুলিম খোলো। চ' অলৰাইট, এতিয়া ষ্টাৰ্ট দিম। দিলোঁ, চ' গৈ আছোঁ এতিয়া চিটটো ফিট কৰিব। আৰু নাও টাইম ইজ এৰাউণ্ড 4:40, চ' 4:40 হ'ল। চ' এইটো হৈছে মোৰ চিটটো, আৰু লগাম মোৰ ইয়াত। চ' বলক, আপোনালোকক এদিন মানে মোৰ ফুল বাইকত কি কি বস্তু লগাইছোঁ আৰু কেনে কি কি বস্তু মানে একদম ফুল দেখাম আৰু আপোনালোকক, কি কি চেঞ্জ কৰিছোঁ আৰু এইখিনিয়ে। চ' যাই আছোঁ এতিয়া, ৰাতিয়ে হ'লচোন, গমেই পোৱা নাছিল। চ' আমাৰ ঘৰৰ লগতে একদম গেৰেজ কেইখন, চ' বেছি দূৰ নহয়, হায়েষ্ট 2-3 মিনিট লাগি যায় আৰু। চ' এইখনত লগাম। চ' এতিয়া লগাম, কৈ দিওঁ ৰ'ব।
সো গাইজ ফাইনালি চিটটো লগালোঁ আৰু কেনেকুৱা মানে মানে লুকটো কেনেকুৱা আহিছে কমেণ্ট ছেকশ্যনত জনাব আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব কমেণ্ট কৰিব কমেণ্ট কৰিব যদি মানে চিট কেনেকুৱা লাগিছে সেইটো কমেণ্ট ছেকশ্যনত জনাই দিব মানে লুকটো কেনেকুৱা আহিছে বহুতো মজা লাগিছে সো এতিয়া লুকটো কেনেকুৱা লাগিছে সেইটো কমেণ্ট ছেকশ্যনত জনাই দিব আৰু ছাবস্ক্ৰাইবৰ কাষত এটা বেল আইকন থাকে সেইটোও দবাই দিব আৰু লগতে ইনষ্টাগ্ৰামত ফ'ল' কৰিব আৰু ফেচবুকত লাইক কৰিব ফেচবুক পেজত লিংকবিলাক ডিছক্ৰিপশ্যনত দিয়া থাকিব আৰু আপোনালোকৰো যদি কোনোবাৰ যদি ৰয়েল এনফিল্ড থাকে বা কিবা যদি এনি বাইক যিকোনো বাইক সো মই এড্ৰেছটো দি দিম ডিছক্ৰিপশ্যনত গৈ পিনে চেক কৰিলে পাই যাব সো একচুৱেলি সেইখন চব মানে যোনখন দোকানখন হৈছে কৰলবাগ নিউ দিল্লী সো তাত গৈ পিনে তাক কণ্টেক্ট কৰিব কণ্টেক্ট কৰি ডিলবিলাক আপোনালোকে কৰিব আৰু এইখিনিয়ে সো কষ্ট মোৰ ভগৱানৰ আশীৰ্বাদ আপোনালোকৰ মৰম আৰু চাইনিং অফ বিমুন ব্লগছ আৰু সদায় ছাপোৰ্ট কৰি থাকিব মোক যাতে আগুৱাই যাব পাৰোঁ সো এইখিনিয়ে বাই বাই ষ্টে টিউন অন মাই নেক্সট ব্লগ চি ইউ টেক কেয়াৰ